তেওঁ কেৰাহীত মাংস থাকিলে জানো কেৰাহীলৈ চিন্তা কৰি কলিয়ালে বাৰি দিব লাগিব পিটি ক'ত গ'ল আজি খালা নহয় খাচী গিৰাই দিছে আজি সন্ধিয়া সময়ত লিচু পুৰা দি আছ গছৰ পৰা পাৰি ল'লো আৰু পাৰিলোঁ লাখো দি লিচু পৰা লাখো দি চুটকি ক'ত যাব এতিয়া আজি পুৰা পাৰ্টি আছে ন আজি পাৰ্টি আছে আমি পাৰ্টি খাবলৈ যাম ন হাই হাই প্ৰিয়ংকা বাকলি পেলাবলৈ লৈছে হেল্ল' গাইজ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ বহুত বেছি ভালে আছে মোৰো বৰ্তমান ভালেই আৰু মানে আছোঁ আৰু মোটামুটি ইমানো ভাল নহয় আৰু মই মৌচুমীয়ে ময়ূৰ মৌচুমী চেনেলৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এতিয়া 6 বাজিলেই আৰু আমি মানে এফালে যাবলৈ ওলাইছোঁ আজি এটা পাৰ্টি আছে পাৰ্টি খাবলৈ ওলাইছোঁ মামাৰ ঘৰত কিহৰ পাৰ্টি এতিয়া নকওঁ বাৰু গৈ লৈ দেখামগৈ কিহৰনো পাৰ্টি মানে বহুত স্পেচিয়েল হয় আজি পাৰ্টিটো মানে বহুত কষ্টৰ ফলত হোৱা এইটো পাৰ্টি আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব আৰু যদি কোনোবাই নতুনকৈ চাইছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো দবাই অল কৰি ল'ব যাতে আহিব লগা ভিডিঅ'বিলাকৰ নটিফিকেশ্যন সকলোতকৈ আগে পায় সেয়াই আৰু তেনেহ'লে চাই থাকক আৰু আমাৰ চুটকি ওলায়ে আছে মানে ওচৰতে আৰু সেনেকৈয়ে ওলাইছোঁ দুইজনী মাও যাব মা ওলাইছে ভিতৰত প্ৰিয়ংকা আছে সি লিচু খালে এতিয়া সন্ধিয়া সময়ত দুইজনীয়ে লিচু খায় মানে এতিয়া নাচি আছে এইবোৰ কি কৰি আছে সিহঁতেও জানে আৰু তো গৈ লওঁ তেনেহ'লে মামাৰ ঘৰত গৈ লগ পামগৈ আৰু সন্ধিয়া হৈয়ে গ'ল আৰু আমি আহি আছোঁ এতিয়া আগত মা গৈ আছে পথাৰে আহিছোঁ বেছি দূৰ নহয়ে সেইকাৰণে পথাৰে আহি আছোঁ আৰু এইফালে খেতিৰ মাজে মাজে আহি আছোঁ জোকে লাগিব ফাইনেলি মামাৰ ঘৰত পাই গ'লোহি এইফালে আইতা বাহিৰত বহি আছিলে এতিয়া আমাৰ আইতা গাভৰু হৈছে দেই এইকেইদিন ভালেই আৰু আইতা ভাগৰ মানে আগতকৈ বহুত ভাল বুলি ক'ব লাগিব আৰু মামাৰ ঘৰত পাই গ'লোহি পথাৰ মানে ঘৰ নেপাওঁতে পথাৰতে মাংসৰ গোন্ধ পাইছোঁ দেই খানা হ'লেই নি ঠিকেই নাই ব'লকচোন এতিয়া ভিতৰলৈ যাওঁ আৰু আমাৰ চুটকি আহিয়ে পানী খাইছেহি এইফালে আমাৰ নমস্কাৰ আৰু এইফালে খানা বনাই আছে মামাই এইফালে আন্ধাৰ ধৰিব পাৰিছেনে জানো লাইটটো জ্বলাই দিছোঁ দেই এইফালে মাংস উলিয়াবলৈ বাতি সজাইছে আৰু এইফালে বনাই আছে মাংস এয়া ছাগলী মাংস বনাইছে খানাটো আজি কিহৰ কাৰণে কৰিছে দেখুৱাম বাৰু ছাগলী মাংস এইফালে বাতি সজাইছে আৰু এয়া মামা কিহৰ কাৰণে খানা পাতিছে কৈ দিয়ক আকৌ বিলাহী এইবাৰ খেতিত মানে বহুত পইচা পালে হয়নে সেইটো কাৰণে খানা দিছে কৈ দিয়ক আকৌ মামা নিজে কওক কিমান পাইছে উলিয়াই নাথাকিবি বোলে কোনোবা আনিবলৈ আহিব নে কিনো খেতিত মানে পুৰা ছাকচেছ হৈছে সেইটো কাৰণে খানাটো বনাইছে এইফালে কি বনাই থৈছে পেটু ভাজি গৰম হৈ আছে নি এইয়া পেটু ভাজি খেতি কৰি ছাকচেছ হৈছে সেইটো কাৰণে খানাটো দিছে আৰু ভিতৰতো কিবা কিবি বনাই আছে নেকি ব'লক চাওঁগৈ ৰান্ধনি কি আনিছে এয়া মামীয়ে দেই লাগি আছে কামত কি কাটিছে
জ্বলা ভাজি কেপচি পাকঘৰলৈ আহিছোঁ কি বনাই আছে চাওঁগে গৰম গৰম হৈ আছে এনেকেই দেখুৱাই দিছোঁ এয়া দালি বনাইছে পুৰা ধুৱাই আছে এয়া দালি আৰু এইফালে এয়া ভাত হৈ গ'ল আৰু এইফালেও মাংস বনাইছে এইটো কি মাংস এতিয়ালৈকে মই গমেই পোৱা নাই সুধিব লাগিব এইটো কি মাংস এইটো হাঁহৰ মাংস বনাই আছে মানে আধা আধি হ'লেই আৰু আজি মামী মানে পুৰা হেপী ন হেপী খেতি কৰি মানে সফল হৈছে কিমান ফালে নকয় নহয় এতিয়া মোক মই নিবলৈ আহিব পাৰোঁ যে হ'লগৈ 3 মান হৈ গ'ল মানে বুজিছে 3 বুলি ক'লে আৰু সেইটো কাৰণে আজি ছাগলী মাংস খাচী নে পেঠা নাজানো আৰু খাচী গিৰাই দিছে আজি আৰু এইফালে ৰাজহাঁহৰ ভাজি বনাই আছে সেয়া দেখুৱালোৱে এইটো চাই থাকক আৰু আলহী আছে আগফালে দেখুৱাম বাৰু লাহে লাহে বহুত গৰম উঠিছে পথাৰে মানে খোজকাঢ়ি আহিলোঁ যে আৰু আমাৰ ছোৱালীকেইজনী এইকেইজনী কি কৰি আছে জানো কি কৰি আছা তোমালোকে এইফালে আমাৰ বৰগীত গোৱা বাইদেউ ডিম্পী বাইদেউ মানে আৰু এইফালে লাকিহঁত কি কৰি আছে এইজনী অকণমানি টিকলি এজনী আন্ধাৰ মানে ভিডিঅ' কোৱালিটি ইমান ভাল নহয় আৰু তো আশা কৰিছোঁ চাই ভালেই পাব বুলি কি কৰিছা তোমালোকে তলত বহি ল'লে পুৰা অনুষ্কা কি খবৰ ভালেই টিকনি চাওঁ বা দুফালে বান্ধি থৈছে ৰিম্পী এইফালে চাওঁ এইজনী আমাৰ ৰিম্পী হাই কৈ দিয়া হাই সেইটো এটা এইফালে আইতা পেটু ভাজি এয়া টেষ্ট কৰিবলৈ সজাই থৈছে দেই দেখি খাবলৈ মন গৈছেনে বাৰু আপোনালোকৰ লোভ লাগি যাব দেই দেখুৱাই দিছোঁ আৰু এপিচ টেষ্ট কৰোঁ শেষৰ খানা ৰান্ধনীসকলে খাচী কেনেকুৱা হৈছে পুৰা দিছে এতিয়া কেইটা বাজিলে 10টা বাজি গ'ল কেনেকুৱা হৈছে কৈ দিয়ক একদম এনেকৈ কওক যাতে একদম কওঁতেই লোক লাগি যায় বিলাহী কুটিয়ে যি কৰিছে কৈছে আমাৰ পঢ়াইৰে কওক আমাৰ কেইবাটাও আছে যদি কোৱা সকলে খাব লাগিব তোক ভাত নাই দিয়া তোক ভাত নাই দিয়া নি মিনু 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 নপলাবি ভাত দি দিয়ক
আজি খানাটো মানে বেলেগ আলহী মতা নাই খেতিত যিসকলক মানে কাম কৰোৱা হৈছিলে তেখেতসকলকে আজি খানাটো খুৱাইছিলে মামাই লগতে আমিও আহিলোঁ আমাক মাতিলে তো বাকী মাহীহঁতক জেঠাইহঁতক মানে নিমন্ত্ৰণ কৰা নাই কাৰণ খেতিয়ক মানে খেতি কৰাকেইজনকে খানাটো খুৱাই দিলে আৰু এইফালে ডাঙৰ মামী আছে তাৰপিছত সৰু মামীৰ সখীয়নী তেনেকৈ মানে বেলেগকৈ আলহী মতা নাই আৰু বহুত কষ্টৰ ফলত মামাই আজি পূৰা ছাকচেছ হৈছে সকলো ধৰণৰ খেতি কৰি মানে উচিত দামখিনি পালে তো বহুত হেপী আজি সেইটো কাৰণে খানাটো আজি খুৱাই দিলে সেয়াই আৰু অকণমান কৈ দিলোঁ খানাটোৰ বিষয়ে ভাত খাই মেলি আজৰি হ'লোঁ খুবেই টেষ্টি হৈছিলে ছাগলীৰ মাংস হাঁহৰ মাংসও খুবেই টেষ্টি হৈছিলে মই খাই আজৰি হ'লোঁ কিন্তু মই খোৱা ভিডিঅ' কৰিবলৈ নহ'লে মামীহঁতকে অকণমান দেখুৱালোঁ মানে খোৱাতহে ব্যস্ত হ'লোঁ বুলি ক'ব লাগিব ভিডিঅ' কৰিবলৈ নহ'ল ইহঁতেও খাই মেলি আজৰি আৰু আজি ইয়াতে থাকিম ৰাতিপুৱা মৰ্ণিং ৱাক কৰি যামগৈ আৰু ঘৰলৈ ভিডিঅ'টো কেনে পালে আপোনালোকে জনাবলৈ একেবাৰে নাপাহৰিব নতুন এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম আজিলৈ বাই বাই গুড নাইট বাই বাই গুড নাইট